নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 6 এপ্ৰিল। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এনেকুৱা ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰাৰ লগতে ভিডিঅ'টোত সকলোৱে এটাকৈ লাইক কৰি উৎসাহিত কৰিব। অসম বিধানসভা নিৰ্বাচনৰ তৃতীয় পৰ্যায়ৰ ভোট গ্ৰহণ আজি, আৰু আজি ৰাতিপুৱা 7 বজাৰ পৰা আৰম্ভ হ'ব তৃতীয় পৰ্যায়ৰ 40টা সমষ্টিৰ ভোট গ্ৰহণ। আৰু অসম বিধানসভা নিৰ্বাচনৰ তৃতীয় তথা অন্তিম পৰ্যায়ৰ ভোট গ্ৰহণ আজি পুৱা 7 বজাৰ লগে লগে আৰম্ভ হৈ যাব ভোট গ্ৰহণ প্ৰক্ৰিয়া। আৰু ভোট কেন্দ্ৰসমূহৰ বাহিৰত দেখা গৈছে ভোটাৰৰ দীঘলীয়া শাৰী, আৰু পুৱাই নিজৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিবলৈ ওলাই আহিছে ৰাইজ। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত 40টা সমষ্টিত হ'ব ভোট গ্ৰহণ। প্ৰায় 79,19,641 গৰাকী ভোটাৰে নিৰ্ণয় কৰিব 337 গৰাকী প্ৰাৰ্থীৰ ভাগ্য। আৰু মুঠ ভোটাৰৰ ভিতৰত 40,11,539 গৰাকী পুৰুষ ভোটাৰৰ বিপৰীতে মহিলা ভোটাৰৰ সংখ্যা হৈছে 39,07,963 গৰাকী। আৰু আজি ভোট গ্ৰহণ অনুষ্ঠিত হ'বলগীয়া সমষ্টিসমূহৰ ভিতৰত মানকাছা, ধুবুৰী, গোলকগঞ্জ, বিলাসীপাৰা, পূব গোৱালপাৰা, পশ্চিম আৰু লগতে গোহাঁইগাঁও, কোকৰাঝাৰ, পূব বিজনী, ভৱানীপুৰ, বৰমা, বঙাইগাঁও, ভৱানীপুৰ, দক্ষিণ বৰপেটা, বাগবৰ, চেগা, দুধনৈ, ছয়গাঁও, হাজো, দিছপুৰ, গুৱাহাটী পূব, গুৱাহাটী পশ্চিম, দক্ষিণ চালমাৰা আৰু লগতে গৌৰীপুৰ, বিলাসীপাৰা, পশ্চিম গোৱালপাৰা, পূব জলেশ্বৰ, কোকৰাঝাৰ পশ্চিম, এইবাৰ চিদলি, বৰসুগ আৰু তামোলপুৰ, চাপাগুৰি, অভয়াপুৰী নৰ্থ আৰু পাটাৰকুছি, জনিয়া, সৰুক্ষেত্ৰী, ধৰ্মপুৰ, বকো, পলাশবাৰী, জালুকবাৰী, বৰক্ষেত্ৰী। অসম বিধানসভা নিৰ্বাচনৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণত আজি সম্পূৰ্ণ হ'ব আৰু অহা 2 মে'ত অসম বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হ'ব। সকলোৰে চকু এতিয়া 3টা সমষ্টিত, জালুকবাৰী, পাথাৰকুছি আৰু ধৰ্মপুৰলৈ। আৰু আজি অসম বিধানসভা নিৰ্বাচনৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ আৰু আজি ভোটগ্ৰহণ অনুষ্ঠিত হোৱা 40টা সমষ্টিৰ ভিতৰত বিশেষ 3টা সমষ্টিলৈ দৃষ্টি ৰাখিছে সকলোৱে। আৰু এইকেইটা সমষ্টিৰ ভিতৰত এটাত আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা জালুকবাৰী সমষ্টি, আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা পাথাৰকুছি সমষ্টি, আৰু মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে প্ৰতিদ্বন্দ্বিতা কৰা সমষ্টিটো হৈছে ধৰ্মপুৰ সমষ্টি। আৰু জালুকবাৰী সমষ্টিত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে কংগ্ৰেছ প্ৰাৰ্থী ৰমেন বৰঠাকুৰে। আৰু পাথাৰকুছিত এইবাৰ আকৰ্ষণীয় হৈছে নিৰ্বাচনী যুঁজ, আৰু সৰভোগৰ সমষ্টিৰ পৰিৱৰ্তে এইবাৰ পাথাৰকুছিৰ পৰা বিজেপি দলৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ সন্মুখত এইবাৰ প্ৰত্যাহ্বান হিচাপে থিয় দিছে সমষ্টিৰ বৰ্তমানৰ বিধায়ক তথা অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী পবীন্দ্ৰ ডেকাই। আনহাতে কংগ্ৰেছ দলৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে শান্তনু শৰ্মাই। আৰু ঠিক একেদৰে ধৰ্মপুৰ সমষ্টিটো এইবাৰ বিজেপি প্ৰাৰ্থী জ্যেষ্ঠ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীক তীব্ৰ প্ৰত্যাহ্বান জনাইছে কংগ্ৰেছ প্ৰাৰ্থী যুৱ নেতা ৰাতুল পাটোৱাৰী আৰু অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী ডক্টৰ শিকৰ শৰ্মাই। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা সশস্ত্ৰ যুৱকৰ চাঞ্চল্যকৰ ভাষ্য, নতুন উগ্ৰপন্থী সংগঠনৰে সু সম্পৰ্ক আছে BPFৰ মুৰব্বী হাগ্ৰামা মহিলাৰীৰ। আৰু নতুন সশস্ত্ৰ বাহিনী সংগঠন আৰু BPF দলৰ মুৰব্বী হাগ্ৰামা মহিলাৰীৰ গোপন সম্পৰ্কৰ বহু বিস্ফোৰক তথ্য শেহতীয়াকৈ পোহৰলৈ আনিছে। আৰু ভাৰতৰ নিৰ্বাচন আয়োগলৈ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰেৰণ কৰা এখন পত্ৰত প্ৰকাশ পাইছে এই চাঞ্চল্যকৰ তথ্যসমূহ। আৰু এতিয়া পত্ৰখনৰ 8 পৃষ্ঠাৰ এই পত্ৰখনত পাতে পাতে সন্নিৱিষ্ট হৈ আছে গাৰনুম সিঁয়ৰি উঠা এক ভয়ংকৰ ষড়যন্ত্ৰৰ সবিশেষ। উল্লেখ্য যে নতুন উগ্ৰপন্থী সংগঠনক উৎসাহিত কৰিলে হাগ্ৰামা মহিলাৰী জেললৈ যাব লাগিব বুলি সকিয়নি দিছিল মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু ইয়াৰ পাছতে নিৰ্বাচন আয়োগত অভিযোগ দাখিল কৰিছিল কংগ্ৰেছ দলে। আৰু কংগ্ৰেছৰ অভিযোগৰ ভিত্তিতে আয়োগে মন্ত্ৰী শৰ্মাক কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছিল। আৰু এই জাননীৰ প্ৰত্যুত্তৰত মন্ত্ৰীগৰাকীয়ে দিয়া পত্ৰত হাগ্ৰামা মহিলাৰী আৰু নতুন উগ্ৰপন্থী সংগঠনৰ মাজত থকা গোপন সম্পৰ্ক স্পষ্ট ৰূপত প্ৰকাশ পাইছে। আৰু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পত্ৰখনৰ আৰম্ভণিতে উল্লেখ কৰিছে কোকৰাঝাৰ জিলাত অস্ত্ৰ শস্ত্ৰ জব্দ হোৱাৰ এটা ঘটনা।
সোশ্যাল মিডিয়াত ভাইরাল হয়েছে কংগ্রেসের নির্বাচনী বিজ্ঞাপন। কাক লৈ বরাক ব্রহ্মপুত্রত নিকৃষ্ট রাজনীতি বলে সোশ্যাল মিডিয়াত সমালোচনা। আর বরাকত বাতরি কাকত দিয়া কংগ্রেসের বিজ্ঞাপনত নাই কা বাতিলর গ্যারান্টি। কা সন্দর্ভত কংগ্রেসের স্থিতিক লৈ সোশ্যাল মিডিয়াত ভাইরাল হয়েছে কংগ্রেসের বিজ্ঞাপন। 2021 বিধানসভা নির্বাচনত পাঁচটা গ্যারান্টির আধারত যুঁজিছে কংগ্রেস দল, যার ভিতর প্রধান হয়েছে কা বাতিলর গ্যারান্টি। ব্রহ্মপুত্র উপত্যকার প্রায় সকলো বাতরি কাকত কা বাতিলর গ্যারান্টির সহ পাঁচটা গ্যারান্টির বিশাল বিশাল বিজ্ঞাপন দিছিল কংগ্রেসে। কিন্তু বাতরি কাকত দিয়ে বিজ্ঞাপনত নাই কা বাতিলর গ্যারান্টি, আছে মাত্র চারিটা গ্যারান্টি। আর ইয়াক লৈ বর্তমান চর্চা চলি আছে সমগ্র রাজ্যত। দৈনিক নববার্তা প্রসঙ্গ নামৰ কাকতখনত ছপা হোৱা কংগ্ৰেছৰ বিজ্ঞাপন এটা সোশ্যাল মিডিয়াত ভাইৰেল হৈ পৰিছে। আৰু ইয়াৰ বাতৰি কাকতত কি উল্লেখ কৰা আছিল ইয়া আপোনালোকে প্ৰত্যক্ষ কৰক। চাৰিটা কথা ইয়াত উল্লেখ কৰা আছে, কিন্তু কাৰ সম্পৰ্কৰ কোনো কথা ইয়াত উল্লেখ কৰা নাই। এই ফটোখন ভাইরেল হওয়ার লগে বিজেপিক ধরে বিভিন্ন দল সংগঠনে সমালোচনা করেছে কংগ্রেসক। কাক লৈ কংগ্রেসে বরাক আর ব্রহ্মপুত্র উপত্যকাত দুমুখীয়া স্থিতি লওয়া বলে সমালোচনা হয়েছে সামাজিক মাধ্যমত। আর এই মুহূর্তে একটা ডর খবর, বিধানসভা নির্বাচনের আরম্ভণির বর্তমান লকে 115.8 কোটি টাকার নগদ ধন, অবৈধ সুরা আর অস্ত্র জব্দ করেছে নির্বাচন আয়োগে। বিধানসভা নির্বাচন আরম্ভ হওয়ার সময়ের নির্বাচন আয়োগের ফ্লাইং স্কোয়াডে রাজ্যজুড়ি চলাই আছে অভিযান। আর এই অভিযানের ফলতে জানিবর মতে বর্তমান এই অভিযানত জব্দ করা হয়েছে 50 অধিক অবৈধ অস্ত্র শস্ত্রের লগতে জব্দ হয়েছে 115.8 কোটি টাকা মূল্যর অধিক নগদ ধন, ড্রাগস আর সুরা। উল্লেখ যে ইয়ারে 26.5 কোটি টাকা নগদ ধন জব্দ করেছে আর 37.5 কোটি টাকার সুরার মূল্য জব্দ করা হয়েছে, আর 34.38 কোটি টাকার ড্রাগস, আর 3.69 কোটি টাকার অলংকার, আর 15.18 কোটি টাকার অন্যান্য আপত্তিজনক সামগ্রী। তদুপরি অতিরিক্ত নিরাপত্তা বাহিনীয়ে জব্দ করেছে 55টা অবৈধ অস্ত্র আর 903টা রাউন্ড এমিউনিশন। বিটিসির কার্যবাহী সদস্য অরূপ কুমার দের বাসনত আক্রমণ করেছে, আটক করা হয়েছে এতিয়ালৈকে দুজন আক্রমণকারী। বিটিসিতে এবার কার্যসূচী সদস্য অরূপ কুমার দের বাসনত আক্রমণ, আর কোকরাঝার শান্তিনগরত সংঘটিত হয়েছে এই ঘটনা। রাস্তাত রখাই থাকা বাসনের উপর আক্রমণ চলিছে, কোনো ক্ষতি হওয়া নাই অরূপ কুমার দের। আরক্ষীয় তিনজন দুষ্কৃতিকারীক আটক করা বলে জানিবা গেছে। আর বিজেপির অভিযোগ প্রমীলা রাণী ব্রহ্মর সমর্থকে করেছে আক্রমণ। করোনার সংক্রমণ বৃদ্ধি পাইছে, আকৌ 70 জন লোক আক্রান্ত হয়েছে করোনা ভাইরাসত। এতিয়ালৈকে রাজ্যত এই ভাইরাসত আক্রান্ত লোকের সংখ্যা 218,740 জন বৃদ্ধি পাইছে। আর সোমবারে অর্থাৎ যাকালি দিনট সুস্থ হয়েছে 60 জন লোক, আর এতিয়ালৈকে আরোগ্য হওয়া লোকের সংখ্যা হয়েছে 215,657 জন বৃদ্ধি। আর ইফালে চিকিৎসাধীন হয়ে আছে 627 জন রোগী। আনহাতে এতিয়ালৈকে করোনাত আক্রান্ত হয়ে অসমত মৃত্যু হয়েছে 1,109 জন লোক। আর এই মুহূর্তে একটা ডর খবর, প্রণব কুমার গগৈর পিছতে আলফা স্বাধীনে এবার মুকলি করে দিছে রাম কুমারক। আর দুজন বিষয়াক একেলগে অপহরণ করেছিল আলফা স্বাধীনে। যা শনিবারে প্রণব কুমার গগৈক মুকলি করে দিয়ার পাছতে আজি রাম কুমারক মুকলি করে দিছে। আর আলফা স্বাধীনে আজি মিয়ানমার নাগাল্যান্ড সীমান্ত এবার বিষয়াজনক মুকলি করে দিয়ার কথা সদরি করেছে। আরক্ষীক ধন তুলি দিবলৈ এগারী ক্ষমতাশালী মন্ত্রীয়ে করিলে পদত্যাগ। আর এবার আরক্ষীক ধন তুলিবলৈ দিয়া এগারী ক্ষমতাশালী মন্ত্রীয়ে করেছে নিজে পদত্যাগ। দুর্নীতির অভিযোগত অভিযুক্ত এগারী ক্ষমতাশালী মন্ত্রীয়ে অবশেষত পদত্যাগ পত্র দাখিল করবলৈ বাধ্য হল। মহারাষ্ট্রের গৃহমন্ত্রী অনিল দেশমুখর বিরুদ্ধে উত্থাপিত হয়েছিল গুরুতর অভিযোগ। আর মুম্বাইয়ের পূর্ব আরক্ষী আয়ুক্ত পরমবীর সিংয়ে গৃহমন্ত্রীগীর বিরুদ্ধে আঙুলি তুলিছিল। আর আরক্ষী বিষয়াগীর মতে গৃহমন্ত্রীগীক ধন উঠাবল নির্দেশ দিছিল, আর একটা নির্দিষ্ট পরিমাণের ধন দিবলৈ কোয়া হয়েছিল বলে পূর্ব মুম্বাই আরক্ষী আয়ুক্তই তোলা অভিযোগে দেশের রাজনীতিয়ে পরম করে তুলিছে।
বিজেপিয়ে এনে এগৰাকী গৃহমন্ত্ৰীক বৰখাস্ত কৰিবলৈ দাবী জনাইছিল যদিও মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰে তেওঁৰ সতীৰ্থ মন্ত্ৰীগৰাকীক ৰক্ষণাবেক্ষণ দিয়াৰ চেষ্টা কৰিছিল কিন্তু শেষ মুহূৰ্তত বিষয়টো আদালতৰ মজিয়া পোৱাত পদত্যাগ পত্ৰ দিবলৈ বাধ্য হ'ল অনিল দেশমুখে আৰু পদত্যাগ পত্ৰ ইয়া আপোনালোকক দেখুৱাইছো কেনেধৰণে মন্ত্ৰীগৰাকীয়ে পদত্যাগ পত্ৰ ঘোষণা কৰিছে আৰু আজি মুম্বাই উচ্চ ন্যায়ালয়ক এই সন্দৰ্ভত এক গোচৰৰ শুনানি লোৱা হৈছিল আৰু ন্যায়ালয়ে চি বি আইক বিষয়টো প্ৰাৰম্ভিক অনুসন্ধানৰ দায়িত্ব দিয়াত মহাৰাষ্ট্ৰৰ গৃহমন্ত্ৰীগৰাকীয়ে পদত্যাগ পত্ৰ প্ৰেৰণ কৰে আৰু ইয়াৰ পাছতে টুইটাৰ হেণ্ডেলত পদত্যাগ কৰাৰ কথা সদৰি কৰি নিজৰ পদত্যাগ পত্ৰই টুইট কৰিছে অনিল দেশমুখে আৰু তেওঁ লগতে সত্য আৰু অভিযোগৰ উপযুক্ত অনুসন্ধানৰ স্বাৰ্থত নৈতিকভাৱে এই দায়িত্ব তেওঁ পালন কৰিছে লগতে তেওঁ মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীয়ে তেওঁৰ পদত্যাগ পত্ৰ গ্ৰহণ কৰিব বুলি আশা ব্যক্ত কৰে এজন আপোচহীন মানুহ ইন্দিৰা গান্ধীক উভতি ধৰা স্বাভিমানী অসমীয়াজন আজি গুচি গ'ল নিস্বাৰ্থভাৱে সকলো জাতিক দি স্বীকৃতি নোপোৱাকৈয়ে তেওঁ গুচি গ'ল মহানগৰীৰ নেম কেয়াৰ হাস্পাতালত চিকিৎসাধীন হৈ থকা হিৰণ্য কুমাৰ ভট্টাচাৰ্যৰ মৃত্যুত অসম আন্দোলনৰ এক অধ্যায়ৰ অন্ত পৰিল তেওঁ আছিল প্ৰচণ্ড সাহসী আৰু আত্মবিশ্বাসেৰে বলিষ্ঠভাৱে কব পৰা জাতিক ভাল পোৱা এজন ব্যতিক্ৰমী পুৰুষ প্ৰতিটো মুহূৰ্ততে জাতিৰ স্বাৰ্থক অগ্ৰাধিকাৰ দি জাতীয় বুনিয়াদ গঢ়াৰ পক্ষত যুঁজ দিয়া এজন দুৰন্ত তৰুণ আছিল তেওঁ 5 এপ্ৰিল 2021 পুৱা প্ৰায় 4:30 আহিল সেই দুখৰ খবৰটো হিৰণ্য কুমাৰ ভট্টাচাৰ্য আৰু নাই বাঘৰ দৰে গৰ্জিব পৰা মানুহজন হেৰাই গ'ল 86 বছৰ বয়সত বেলতলাৰ সেই ঘৰটো বহুতৰ বাবে চিনাকি আছিল মৃত্যু পৰ্যন্ত তেওঁ মন মগজুত কেৱল আছিল জাতিৰ প্ৰতি কিবা এটা কৰাৰ দুৰ্বাৰ হেঁপাহ গুৱাহাটী বেলতলাৰ বশিষ্ঠ পথৰ গড়টোলৈ মানুহৰ সমাগম হৈছিল পুৱাৰে পৰা নতুন প্ৰজন্মই তেওঁৰ অৱদানৰ মূল্যায়ন নকৰিলেও তৰুণসকলে বুজি পাই তেওঁ কোন আছিল কি আছিল কৰোণা সৃষ্ট পৰিৱেশৰ সময়ত জ্যেষ্ঠ সাংবাদিক তথা অসমীয়া প্ৰতিদিনৰ সহযোগী সম্পাদক প্ৰকাশ মহন্তৰ সৈতে তেওঁৰ খবৰ ল'বলৈ যাওঁতে তেওঁ কৈছিল মনৰ কথা আৰু তেওঁ বহুতো মনৰ কথা কৈ গৈছিল যিটো আমাৰ বাবে সদায় চিৰদিন স্মৰণীয় হৈ থাকিব অসুস্থতাৰ মাজতো তেওঁ গৰ্জি উঠিছিল জাতিটোৰ কথা কৈ তেওঁ কোঠাটোৰ চৌপাশে কিতাপ পঢ়াৰ টেবুলখনত বহি সেইদিনা তেওঁ কথা পাতিছিল অতীত বৰ্তমানৰ সোঁৱৰি ভৱিষ্যতৰ সম্ভাৱনাৰ কথা কৈছিল আৰু সেই আক্ষেপ বুকুত লৈয়ে তেওঁ গুচি গ'ল আজি অত্যন্ত পৰিশ্ৰমী মানুহজনে দেশৰ প্ৰবল প্ৰতাপী ইন্দিৰা গান্ধীকো ৰঙা চকু দেখুৱাইছিল অসম আন্দোলনৰ প্ৰতি থকা সমৰ্থন আৰু সহযোগৰ বাবে চৰকাৰৰ ৰোষত পৰি ভাৰতীয় আৰক্ষী সেৱাৰ চাকৰিটো হেৰুৱাইছিল আৰু সেই জীৱন সংগ্ৰামৰ পাছতো তেওঁ হতাশ হোৱা নাছিল বৰঞ্চ প্ৰচণ্ড আত্মবিশ্বাসেৰে তেওঁ দেশত প্ৰাণ থকালৈকে যুঁজি গৈছিল তেওঁৰ মূল্যায়ন কোনে কিদৰে কৰে সেয়া তেওঁলোকৰ দৃষ্টিভংগীৰ ওপৰত নিৰ্ভৰ কৰিব কিন্তু বিশ্বজুৰি চৰ্চিত অসম আন্দোলনৰ আৰম্ভণি ঘটোৱা মানুহজন আছিল হিৰণ্য কুমাৰ ভট্টাচাৰ্য তেওঁ বুজিছিল জাতি থাকিবলৈ হ'লে বিদেশী খেদাবই লাগিব বহু কথা তেওঁৰ মনতেই ৰৈ গ'ল বহু সত্য উন্মোচিতই নহ'ল আজিও অসম আন্দোলনৰ তাত্বিক নেতা হ'ল হিৰণ্য কুমাৰ ভট্টাচাৰ্য অসম আন্দোলনৰ তেওঁ জীৱন্ত শ্বহীদ আৰু অসম সত্যাসী হিৰণ্য কুমাৰ ভট্টাচাৰ্যই এলাহাবাদ বিশ্ববিদ্যালয়ৰ পৰা প্ৰথম এম এড শ্ৰেণীৰ প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হৈছিল 1958 চনত তেওঁ যোগ দিছিল ভাৰতীয় আৰক্ষী সেৱাত আৰু ছাত্ৰ অৱস্থাৰ পৰাই সাহিত্য আৰু জাতিৰ প্ৰতি আকৃষ্ট হোৱা ভট্টাচাৰ্যক আকৰ্ষিত কৰি এবাৰ নলিনীৱালা দেৱীৰ কবিতাই আকৰ্ষিত কৰিছিল আৰু অসমীয়া জাতিৰ ভৱিষ্যতৰ প্ৰতি অংশই ব্যক্ত কৰিছিল তেওঁ আৰু তেওঁ ৰচনা কৰা উল্লেখযোগ্য গ্ৰন্থসমূহৰ ভিতৰত তুষৰ জুই কাৰাৰুদ্ধ জীৱনৰ বাকৰুদ্ধ কাহিনী যি কথা কোৱা নহ'ল অসম জাতীয় লেবানন আৰু নীৰৱ অসমৰ সৰৰ যন্ত্ৰণা আৰু লগতে বিশ্বব্যাপী আগ্ৰাসী অনুপ্ৰৱেশ জীৱন বিচিত্ৰতা আদি
আৰু বতাসাজৰ উল্লেখনীয় উপন্যাসসমূহৰ ভিতৰত বৰ্দিতা ঘন বৰষুণ উত্তৰাধিকাৰ ইচ্ছা পত্ৰ আগন্তক বিকৰ্ষণ ঘন বৰষুণ পিছল মাটি আৰু গেৰুৱা মাটি আৰু লগতে চৰুৱা খবৰ অন্যতম আছিল। 1952 চনত পিতৃ কৰ্মস্থলী সূত্ৰে নলবাৰী গৰ্ডন হাইস্কুলৰ পৰা প্ৰথম শ্ৰেণীত প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হৈছিল ভট্টাচাৰ্যই। আই পি এছ পৰীক্ষাত উত্তীৰ্ণ হৈ নগাঁৱত ভাষা আন্দোলনৰ সময়ত অতিৰিক্ত হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। ভট্টাচাৰ্যই সেনাবাহিনীত কাম কৰা নাছিল, কিন্তু বাংলাদেশ যুক্তি বাহিনীৰ 50 কেডাৰক আই পি এছ বিষয়া হৈ থকা সময়ত 1971 চনত গেৰিলা প্ৰশিক্ষণ দিছিল। 2013 চনত বাংলাদেশ চৰকাৰে ঢাকালৈ মাতি নি ফ্ৰেণ্ডছ অৱ লিবাৰেশ্যন এৱাৰ্ড সন্মান প্ৰদান কৰিছিল তেওঁক, আৰু তেওঁৰ অৱদানৰ স্বীকৃতি তেওঁ নাপালে আৰু স্বাভিমানৰ বাবে কাৰো ওচৰত আঁঠু কাঢ়িবৰ বাবে সাজু নাছিল তেওঁ। বৰঞ্চ সেই স্বাভিমানক সবল কৰি লৈ মূৰ দাঙি থিয় হৈ থাকিবলৈ সাজু হৈ আছিল সদায় তেওঁ। আৰু তেওঁৰ নশ্বৰ দেহত কাষত ফুলৰ থোপা গুচি তেওঁৰে সমবয়সীয়া গৰাকীয়ে শেষে চিৰবিদায় জনাই কৈছিল, তুমি কেতিয়াও দুৰ্বল নহলা, যোৱাগৈ আজি, য'তে থাকা এইদৰেই থাকিবা মূৰ দাঙি। তেওঁ হাতত তুলি লৈছিল কলম। কলমে বহুত কিবা কিবি কৰিব পাৰে। নিজস্ব ধাৰাৰে বহু অভিজ্ঞতা সম্বল কৰি লিখিছিল সময়ৰ সোঁতত অতীত হোৱা পুৰণি কাহিনী। সেইবোৰ আছিল সময়ৰ দলিল। কাৰাৰুদ্ধ জীৱনৰ বাকৰুদ্ধ কাহিনীখন বৰ সুন্দৰকৈ ছপা কৰি উলিয়াইছিল জাগৰণ সাহিত্য গোষ্ঠীয়ে।